Welcome to Assamese Prakash YouTube channel আৰু আপোনালোকে শুনি আছে Assamese Love Poem নীৰৱতা মোৰ জীৱনৰ এটি বিশেষ পৃষ্ঠা য'ত মোক জীৱনে শিকাই গ'ল বহু কথা বহু শিক্ষা মই ভৰি দিছিলোঁ এখন নিসংগতাৰে ভৰা পৃথিৱীত য'ত নীৰৱতা আছিল মোৰ জীৱনৰ এটি বিশেষ পৃষ্ঠা ভালে আছানে নিয়ৰ আজিকালি চোন তোমাৰ খবৰে পাবলৈ নাই আছো আৰু দিয়া মোৰ এই নিসংগতাৰে ভৰা পৃথিৱীখনত তুমি কিয় ইমান হতাশাত ভুগিছা নাই কিয় বাৰু হতাশাত ভুগিম তেনেহ'লে মানুহৰ জীৱনততো সমস্যা আহিবই কিন্তু সেইবোৰ আমি বেয়া সপোন বুলিতো পাহৰিব লাগিব ন কিন্তু নিসংগ হৈ থকা সময়ত স্মৃতিবোৰে জামনি কৰে নিজকে নিসংগ বুলি ভাবিবলৈ এৰা যোৱাজন গুচি গ'ল আন কোনোবা হয়তো ৰৈ আছে তোমাৰ বাবে তোমাৰ সংগী হ'বলৈ তুমি বাতের গোলাপ ফুলে তাতে রোদর পোহর হই মরমে রোদালি আনে